জুবিন দা, তোৰ গানৰ সুৰত মই সপোন দেখা পাওঁ। তোৰ সুৰৰ আচল ধৰিয়েই বহু দূৰ গুচি যাওঁ। পূৰ কৰোঁ জীৱনৰ বহু দিঠকৰ সপোন। দীঘলীয়া যাত্ৰাপথৰ সংগীত হয় দাদা। তোৰ গানবোৰ যেন কেৱল গানেই নহয়, প্ৰতিটো পল অনুপলৰ লগৰী, নিসংগতাৰ সংগী, ভোকাতুৰৰ খাদ্য। তই হলি কুলু কুলু শব্দৰে বৈ যোৱা এখন অভ্ৰবেদী অপ্ৰতিৰোধ্য খৰস্ৰোতা নৈ। আজিলৈকে কোনেওতো ৰুধিব নোৱাৰিলে তোক, আৰু ভৱিষ্যতেও নোৱাৰে তোক দাদা। তই কোনো নিৰ্দিষ্ট পথৰ পথিক নহয় দাদা। তই যেনিয়েই যাৱ সেইফালেই সৃষ্টি হয় নতুন পথৰ। মোৰ দৰে বহুতৰে বাবে তই উৎসাহ, প্ৰেৰণা আৰু সাহস হয়। তোৰ প্ৰতিটো গানে হিয়া চুই যায় অ'। সেই যে তই গাইছিলি একবিংশ শতিকাৰ প্ৰেম কাহিনীতেই হওক, বা আৰু যে গাইছিলি তই মোৰ মনৰে কল্পনাতেই হওক, সকলোতে মই নিজকে বিচাৰি পাওঁ। আজিৰ দৰে সদায় ভূতাতৰা হৈ জিলিকি থাক তই আমাৰ মনৰ দাপোনত দাদা। তোৰ অবিহনে আমি যেন শূন্য এই ত্ৰিভুৱনত, তোৰ অবিহনে আমি যেন শূন্য এই ত্ৰিভুৱনত।